বহু হাজার ভোটৰ বহু লাখ ভোটৰ ব্যৱধানত জিকিব। চাওক, দলে চাই মেলি সিদ্ধান্ত লয়, দলে কোন জিকিব সিদ্ধান্ত লয়। তাৰে ভিতৰত পল্লৱ লোচন দাসে নিজে নেখেলোঁ বুলি ক'লে, তেখেতৰ পাৰদৰ্শিতা বা তেওঁৰ কাটা যোৱা তেনেকুৱা নহয়। আৰু কিছুমান ব্যক্তি হয়তো বেলেগ কথা চিন্তা কৰিব পাৰে। ৰামেশ্বৰ তেলী ডাঙৰীয়াৰ কাৰণে দলে বেলেগ কথা নিশ্চয়কৈ চিন্তা কৰিছে বুলি মই অৱগত। গতিকে সকলোৰে ৰোলটো বেলেগ বেলেগ সময়ত বেলেগ বেলেগ থাকে। কোনোবা এতিয়া যদি সাংসদ নহয় বেলেগ পদবীলৈকে যাব, কোনোবা সাংসদ হ'লে বেলেগ পদবীৰ পৰা আঁতৰিব। দলে বেলেগ বেলেগ সময়ত বেলেগ বেলেগ চিন্তা কৰে প্ৰত্যেকজন ব্যক্তিৰ কাৰণে। তাৰোপৰি যোন নিষ্ঠাবান কৰ্মী তেওঁলোকৰ কাৰণে আৰু চিন্তা কৰে। গতিকে ৰামেশ্বৰ তেলী খুব নিষ্ঠাবান কৰ্মী, তেখে আৰু গোটেইকেইজনে যিকেইজনে টিকট পোৱা নাই গোটেইকেইগৰাকী দলৰ নিষ্ঠাবান কৰ্মী। গতিকে মই আশা ৰাখিছোঁ, মই জানো যে দলে তেওঁলোকক নিৰ্দিষ্ট সময়ত ভাল স্থানত, উপযুক্ত স্থানত নিশ্চয়কৈ বহাব। সময় নাই, আমি প্ৰায় 1.5 লাখ মানুহৰ সমাগম হ'ব আমাৰ মেলেং মেটিঙি ফিল্ডত, আমাৰ যোৰহাটত, আৰু কাজিৰঙাত আমি আমাৰ কালচাৰেল আমি আদৰণিও জনাম, মানে সাংস্কৃতিক আদৰণি আমি কওঁ। আৰু ইয়াতে প্ৰায় 15-20 হাজাৰ মানুহ মই ভাবোঁ সেইদিনাখন সন্ধ্যা সময়ত প্ৰধানমন্ত্ৰী ডাঙৰীয়াক আদৰিবলৈ কাজিৰঙাৰ এইখিনি জেগাত, কহৰা কাজিৰঙা এইখিনি জেগাত ৰাস্তালৈকে ওলাই আহিব। বহু হাজাৰ ভোটৰ বহু লাখ ভোটৰ ব্যৱধানত জিকিব। চাওক, দলে চাই মেলি সিদ্ধান্ত লয়, দলে কোন জিকিব সিদ্ধান্ত লয়। তাৰে ভিতৰত পল্লৱ লোচন দাসে নিজে নেখেলোঁ বুলি ক'লে, তেখেতৰ পাৰদৰ্শিতা বা তেওঁৰ কাটা যোৱা তেনেকুৱা নহয়। আৰু কিছুমান ব্যক্তি হয়তো বেলেগ কথা চিন্তা কৰিব পাৰে। ৰামেশ্বৰ তেলী ডাঙৰীয়াৰ কাৰণে দলে বেলেগ কথা নিশ্চয়কৈ চিন্তা কৰিছে বুলি মই অৱগত। গতিকে সকলোৰে ৰোলটো বেলেগ বেলেগ সময়ত বেলেগ বেলেগ থাকে। কোনোবা এতিয়া যদি সাংসদ নহয় বেলেগ পদবীলৈকে যাব, কোনোবা সাংসদ হ'লে বেলেগ পদবীৰ পৰা আঁতৰিব। দলে বেলেগ বেলেগ সময়ত বেলেগ বেলেগ চিন্তা কৰে প্ৰত্যেকজন ব্যক্তিৰ কাৰণে। তাৰোপৰি যোন নিষ্ঠাবান কৰ্মী তেওঁলোকৰ কাৰণে আৰু চিন্তা কৰে। গতিকে ৰামেশ্বৰ তেলী খুব নিষ্ঠাবান কৰ্মী, তেখে আৰু গোটেইকেইজনে যিকেইজনে টিকট পোৱা নাই গোটেইকেইগৰাকী দলৰ নিষ্ঠাবান কৰ্মী। গতিকে মই আশা ৰাখিছোঁ, মই জানো যে দলে তেওঁলোকক নিৰ্দিষ্ট সময়ত ভাল স্থানত, উপযুক্ত স্থানত নিশ্চয়কৈ বহাব। সময় নাই, আমি প্ৰায় 1.5 লাখ মানুহৰ সমাগম হ'ব আমাৰ মেলেং মেটিঙি ফিল্ডত, আমাৰ যোৰহাটত, আৰু কাজিৰঙাত আমি আমাৰ কালচাৰেল আমি আদৰণিও জনাম, মানে সাংস্কৃতিক আদৰণি আমি কওঁ। আৰু ইয়াতে প্ৰায় 15-20 হাজাৰ মানুহ মই ভাবোঁ সেইদিনাখন সন্ধ্যা সময়ত প্ৰধানমন্ত্ৰী ডাঙৰীয়াক আদৰিবলৈ কাজিৰঙাৰ এইখিনি জেগাত, কহৰা কাজিৰঙা এইখিনি জেগাত ৰাস্তালৈকে ওলাই আহিব। বহু হাজাৰ ভোটৰ বহু লাখ ভোটৰ ব্যৱধানত জিকিব। চাওক, দলে চাই মেলি সিদ্ধান্ত লয়, দলে কোন জিকিব সিদ্ধান্ত লয়। তাৰে ভিতৰত পল্লৱ লোচন দাসে নিজে নেখেলোঁ বুলি ক'লে, তেখেতৰ পাৰদৰ্শিতা বা তেওঁৰ কাটা যোৱা তেনেকুৱা নহয়। আৰু কিছুমান ব্যক্তি হয়তো বেলেগ কথা চিন্তা কৰিব পাৰে। ৰামেশ্বৰ তেলী ডাঙৰীয়াৰ কাৰণে দলে বেলেগ কথা নিশ্চয়কৈ চিন্তা কৰিছে বুলি মই অৱগত। গতিকে সকলোৰে ৰোলটো বেলেগ বেলেগ সময়ত বেলেগ বেলেগ থাকে। কোনোবা এতিয়া যদি সাংসদ নহয় বেলেগ পদবীলৈকে যাব, কোনোবা সাংসদ হ'লে বেলেগ পদবীৰ পৰা আঁতৰিব। দলে বেলেগ বেলেগ সময়ত বেলেগ বেলেগ চিন্তা কৰে প্ৰত্যেকজন ব্যক্তিৰ কাৰণে। তাৰোপৰি যোন নিষ্ঠাবান কৰ্মী তেওঁলোকৰ কাৰণে আৰু চিন্তা কৰে। গতিকে ৰামেশ্বৰ তেলী খুব নিষ্ঠাবান কৰ্মী, তেখে আৰু গোটেইকেইজনে যিকেইজনে টিকট পোৱা নাই গোটেইকেইগৰাকী দলৰ নিষ্ঠাবান কৰ্মী। গতিকে মই আশা ৰাখিছোঁ, মই জানো যে দলে তেওঁলোকক নিৰ্দিষ্ট সময়ত ভাল স্থানত, উপযুক্ত স্থানত নিশ্চয়কৈ বহাব। সময় নাই, আমি প্ৰায় 1.5 লাখ মানুহৰ সমাগম হ'ব আমাৰ মেলেং মেটিঙি ফিল্ডত, আমাৰ যোৰহাটত, আৰু কাজিৰঙাত আমি আমাৰ কালচাৰেল আমি আদৰণিও জনাম, মানে সাংস্কৃতিক আদৰণি আমি কওঁ। আৰু ইয়াতে প্ৰায় 15-20 হাজাৰ মানুহ মই ভাবোঁ সেইদিনাখন সন্ধ্যা সময়ত প্ৰধানমন্ত্ৰী ডাঙৰীয়াক আদৰিবলৈ কাজিৰঙাৰ এইখিনি জেগাত, কহৰা কাজিৰঙা এইখিনি জেগাত ৰাস্তালৈকে ওলাই আহিব।